নন্দ আদি গোপসকলৰ ইন্দ্ৰ যজ্ঞৰ উদ্যোগ শ্ৰীকৃষ্ণৰ দ্বাৰা ইন্দ্ৰ যজ্ঞ ভংগন আৰু গোবৰ্ধন পূজা পদ কহে শুনা কৃষ্ণ চৰিত্ৰ পশুৰ বিপ্ৰসকলৰ কৰ্ম গৰ্ব কৰি চুৰ ইন্দ্ৰদূতৰ পকপাছে হৰিবা কমনে ইন্দ্ৰজাগ ভংগ কৰি লংকনাৰায়ণে দিনে কোৱা সন্ত কৃষ্ণে পৰম কৌতুকে দেখোঁতে ইন্দ্ৰক পূজা কৰিবে উৎসুকে ৰামে পৰম উদ্যম গোপে মিলাৱে সম্ভাৰ জানি আনন্দক কৃষ্ণে কৰি নমস্কাৰ পুষত পিতৃত বিধ গোপৰ সমাজে পৰম উদ্যম দেখো কৰৈ সামৰাজে ৰামে কোন দেৱ পুজিবা ইহাৰ কোন ফল কহি উক প্ৰীতি শুনি বাক কৌতূহল নাহি গুইপ কৰ্ম কিছু মহন্ত জনৰ তুল্য দৃষ্টি সবাতে নচাৱে আত্মপৰ ৰামে কৰে কৰ্ম সৰ্বজনে জানিও নজানি জানন তাৰ সিদ্ধি ফল নপাৱে অজ্ঞানী আৰম্ভিলা কৰ্ম কিবা শাস্ত্ৰ বিচাৰে কিবা কৰিবা কচাৱা লোক ব্যৱহাৰে ৰামে ভাল মতে প্ৰীতিমূত কহিও সতৰ হেন শুনি দিলা নন্দে কৃষ্ণ কয় উত্তৰ আচতি লৈ কৰা যায় নদীব মানে প্ৰাণে প্ৰিয় মূৰ্তি গবে মেঘ গণ মানে কৰবি জল বৃষ্টি সৰ্বলোক জীৱন শিখব মেঘৰ পতি সহস্ৰ লোচন তাকে ইন্দ্ৰক পুজি দিয়া উপহাৰ আচয় পাৰম্পৰ্যটো পূৰ্ব ব্যৱহাৰ লোভে মোহে তেজৈ যিটো ইখব বিধান তাৰ একো কালে কৃষ্ণ নাহিকে কল্যাণ নন্দৰ বচন ছয় চক্ৰপাণি শুনি আলোচন্ত ভগৱন্তে মনে মনে গুণি তোলাও ইন্দ্ৰ কোপ আপুনি পূজা খাও গৰ্ব পৰ্বতৰ পৰা ইন্দ্ৰক নমাও হেন চিন্তি দিল নন্দক সমিধান শুনা পিতি কহু যেন শাস্ত্ৰৰ বিধান ৰামে কৰ্মে খেবু পজয় জীৱ কৰ্মক্ষে প্ৰলয় সুখ দুখ ভয় সুখ কৰ্মক্ষে মিলয় আচন্ত ঈশ্বৰ যদি ফলদাতা সুন্ত কৰ্মিক পাৰন্ত আকস্মিৰ কিছু নন্ত শুভা শুভ ভুঞ্জয় লোকে নিজ কৰ্ম ভাগে ইন্দ্ৰক পূজয় কিয় ইন্দ্ৰ কৈত লাগে ইন্দ্ৰক পুজিলে যেনে মেঘ বৰিক্ষয় কৈত শুনি আছা বন পৰ্বতে পূজয় তথাপি বহৰ ভিলা বৰ্বত সংকটে দেখি উক পিতৃয়েকো সমান সম্বন্ধ নঘটে ললাতে
হৈ বিহিত হবাৰে তাক কি আখি আহিলে গুচাইবা কপাৰে ইৰাম কৰ্মেখে প্ৰভৱতৈ দেখা যত চৰাচৰ কৰ্মৰ অধীন হবে দেৱাসুৰ নৰ এই কৰ্মে মিলাই আছে হবে জীৱ জাত সন্তে তাকে খেদে বতা বুলি মানন্ত মহন্তে ইৰামে তাকতে জিয়ানক বুজিলে নাহি গতি স্বামী হেৰি দুষ্ট যেন ভজৈ উপপতি এ নাহি কেন বৰ গাম নাথাকো কি হত ৰাতি দিলে খপো আমি পৰ্বত বনত পৰ্বতৰ নিদানে আমৰ হৈ সৰ্বসিদ্ধি আৰম্ভিও পৰ্বতৰ যেন পূজা বিধি এই নক পুজিৰে চাবা জীৱা উপহাৰে আৰম্ভিও গিৰিখা কজহি হব সম্ভাৰে পৰ্বতে খেহে দেৱ অংক পুজিবে যুগুত কৰি উক যতয়ন ব্যঞ্জন মজুত কৰায়ে কথাই যদি দুখ গোকুলৰ মুগৰ ব্যঞ্জন সাজা যতনে বিস্তৰ পিঠা পৰ মানসিত সন্দেশ বিবিধ কেৱলে দুগ্ধ কটু অনকৰা সিদ্ধ বেদবিদ বিপ্ৰেহন শুনটোক অগণিত দিয়া ধেনু তাক মাক ভুঞ্জাই পঞ্চামিত চাণ্ডাল পাতকি কুকুৰকো দিয়া অন্ন ভুঞ্জুক কোমল ঘাস গৰু গাই গণ এ পাছে পৰ্বত আতি কৰি হতকাৰ যোগাই বাহানিয়া অন বন্ধন সম্ভাৰ ৰঙে গোপ গোপী গহনে ভুঞ্জি পঞ্চামিত পিন্ধু বিচিত্ৰ বস্ত্ৰ শোক হালংকিত এ নানা গীত গায়া মায়া বাইত ভিলে ভিলে ফুৰন্তু কপাক পৰ্ব তক পদক্ষিণে ৰামে এতেকে কল্যাণ হবে সাধিবে পৰ্বতে আৰম্ভিও গিৰি জাগ মুহুৰ সন্মতে এ গৰু ব্ৰাহ্মণৰ ইটো মূৰ প্ৰীতি কৰ হবে ভাল দেখা দেবে কৰিও সতৰ ৰামেন্দ্ৰ দৰ্প ভাঙি ভুজি লন্ত যদুৰায় নুবুজিলা বিধ গোপ গণে অভিপ্ৰায় হে কৃষ্ণৰ বাক্য হবে কৰি অনুৰাগ প্ৰচুৰ সম্ভাৰে ভিলা গিৰি জাগ ৰামে বহু
ইজে দিল আহুতিও চাৰি বেদ ধনী এটা খম্বা বুঞ্জাই ধেনু দিলা কৰাই তুষ্ণ চান্দাল পৰ্যন্তে বুঞ্জি ভৈলা কৃষ্ণ পুষ্ট ৰাম ৰাম গিৰি গোবৰ্ধন ৰিয়া হত কাৰ থৈল ওপৰত নিয়া অনেক সম্ভাৰ গন্ধে পুষ্পে ধূপে দীপে গিৰি কৰণ জিলা অনেক উৎসৱ নালে হবদে পুৰিলা এই ৰামে গৰু খুৱাইলা আনি ঘাস কোমল ভুঞ্জিলন্ত পাছে গোপ গোপিকাসকল পিন্ধিল বিবিধ ৰত্ন বস্ত্ৰ অলংকাৰ গন্ধে পুষ্পে ভুকিত চন্দনে জাতিস্কাৰ এই ৰামে আগত গোধন লয়া বায়া বংশী বিহীন লাগিলা কৰিবে পৰ্ব তক পদক্ষিণ কৃষ্ণৰ চৰিতময় কৰন্তে কীৰ্তন ভ্ৰমন্ত আনন্দে নন্দ আদি গোপগণ এই ৰামে যশোদা প্ৰভৃতি গোপী গণে কৰৈ খেৰি শকতক উঠি ফুৰৈ পৰ্বতক ব্ৰেহি হবে হালংকিতা মুখ ৰঞ্জিত কুংকুমে কৃষ্ণ গুণ অনুৰাগে গাঁৱৈ জুমা জুমে ৰামে পৰক্ষয় প্ৰেময়ানন্দ দবৈচিত